নমস্কাৰ অসম আদিত্যৰ ষ্টুডিঅৰ পৰা মই অনুপমা আপোনালোকক সকলোকে স্বাগতম জনাইছো। এতিয়া আহিছো আজিৰ সন্ধিয়াৰ বাতৰিলৈ। চাওঁহক আজিৰ প্ৰথমটো বাতৰি। অসমৰ বীৰ শহীদক শ্ৰদ্ধা আৰু সন্মান জনোৱাৰ অৰ্থে অসমত এসপ্তাহ ধৰি পালন কৰা হৈছে অসম আৰক্ষী স্মৃতি দিৱস। অসমৰ বীৰ শহীদক শ্ৰদ্ধা আৰু সন্মান জনোৱাৰ অৰ্থে অসমত এসপ্তাহ ধৰি পালন কৰা হৈছে অসম আৰক্ষী স্মৃতি দিৱস। তাৰ পৰিপ্ৰেক্ষিতত বৃহস্পতিবাৰে গহপুৰ আৰক্ষী প্ৰশাসনৰ সহযোগত গহপুৰ চৰকাৰী বাছ আস্থানৰ উক্ত দিৱসটি লগত সংগতি ৰাখি উদযাপন কৰিছে অসম আৰক্ষী স্মৃতি দিৱস। বিশ্বনাথ জিলাৰ সদৌ আৰক্ষী সহযোগত দ্বাদশ অসম আৰক্ষী বাহিনীৰ বাদ্যযন্ত্ৰী দলৰ উক্ত অনুষ্ঠানত বাদ্য পৰিৱেশন কৰে। গম পায় আমাৰ যোনটো 21 অক্টোবৰ পুলিচ কমেমৰেশ্যন ডে যোনটো আমাৰ চেলিব্ৰেট তাৰমানে অলৰেডি আৰম্ভ হৈ গৈছে 21 অক্টোবৰ তাৰিখৰ পৰা। আমাৰ পুলিচ গুৱাহাটীৰ কিছুমান নিৰ্দেশ আহিছিলে বিশেষ দিনটো উদযাপন কৰিবৰ বাবে, যে যিসকল শ্বহীদে যিসকল পুলিচকে ধৰি অন্যান্য যিসকল ইউনিফৰ্ম ছাৰ্ভিচৰ লোকে দেশ মাতৃৰ সেৱাত প্ৰাণ ত্যাগ কৰিবলগীয়া হৈছে, তেওঁলোক শ্বহীদ হ'বলগীয়া হৈছে, সেই শ্বহীদসকলক কৰি আমাৰ দিনটো আৰু এই সপ্তাহজোৰা বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। আপোনালোকে ইতিমধ্যে গম পায় বিশ্বনাথ জিলাত আৰু লগতে আমাৰ গহপুৰ চাব ডিভিজনত অলৰেডি বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। ফৰ এক্সাম্পল, আমি শ্বহীদৰ ঘৰ ভিজিট কৰা, শ্বহীদ যিসকল স্কুলত পঢ়ি আহিছিলে সেইখন স্কুল এডুকেশ্যন ইনষ্টিটিউশ্যনবোৰ ভিজিট কৰা হৈছে, ছাত্ৰ ছাত্ৰীসকলৰ লগত ইণ্টাৰেকশ্যন কৰা হৈছে, কুইজ কম্পিটিশ্যন, এছে কম্পিটিশ্যন, ড্ৰয়িং কম্পিটিশ্যন এইবোৰ অনুষ্ঠিত কৰা হৈছে। আৰু এটা তাৰ এটা পাৰ্ট হিচাপে আমাৰ আজি 12 FPBN কুসুমতলা জামুগুৰিহাটৰ তেওঁলোকৰ বেণ্ড প্লাটুনৰ এটা বেণ্ড ডিছপ্লে ইয়াতে অনুষ্ঠিত কৰা হয়। গহপুৰৰ পৰা ৰাজীৱ বৰুৱাৰ ৰিপৰ্ট, অসম আদিত্য। কেন্দ্ৰীয় চৰকাৰে ৰাজহুৱা খণ্ডক ব্যক্তিগতকৰণৰ প্ৰতিবাদত ডিগবৈত AOC লেবাৰ ইউনিয়নৰ বিক্ষোভ প্ৰদৰ্শন। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন BJP শাসনাধিষ্ঠ কেন্দ্ৰীয় চৰকাৰখনে ৰাজহুৱা খণ্ডৰ উদ্যোগ প্ৰতিষ্ঠানসমূহ ব্যক্তিগতকৰণ কৰি যি জনবিৰোধী সিদ্ধান্ত গ্ৰহণ কৰি হিটলাৰী শাসন চলাই আহিছে তাক লৈ সমগ্ৰ দেশতে ভাৰতীয় মজদুৰ সংঘৰ আহ্বান মৰ্মে ৰাষ্ট্ৰজোৰা বিক্ষোভ প্ৰদৰ্শনেৰে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। স্বয়ং BJP দলৰ ভাতৃ সংগঠন ভাৰতীয় মজদুৰ সংঘই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰখনে লাভজনক উদ্যোগসমূহৰ ব্যক্তিগতকৰণ কৰাত বিৰোধিতা কৰাত বিশেষ তাৎপৰ্য বহন কৰিছে। সমগ্ৰ দেশৰ লগতে ডিগবৈ ভাৰতীয় তেল নিগম, অসম তেল সংমণ্ডলৰ অধীনৰ শ্ৰমিক সংগঠন AOC লেবাৰ ইউনিয়ন নিগমৰ মুখ্য প্ৰশাসনিক কাৰ্যালয়ৰ মূল প্ৰৱেশদ্বাৰৰ সন্মুখত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। প্ৰায় শতাধিক শ্ৰমিকে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰি বিভিন্ন শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। ভাৰতবৰ্ষৰ যিবিলাক লাভজনক উদ্যোগ PSU, যিবিলাক উদ্যোগ ব্যক্তিগতকৰণ, মুদ্ৰীকৰণ কৰা, প্ৰাইভেটাইজেশ্যন কৰা, যিবিলাক কাৰ্যসূচী তেওঁলোকে লৈছে তাৰ প্ৰতিবাদ কৰি আজি ভাতৃ সংগঠন BMS আজি BJPৰ বিৰুদ্ধে জাঙুৰ খাবলৈ বাধ্য হৈছে। যিবিলাক লাভদায়ক উদ্যোগ, সেই লাভদায়ক উদ্যোগসমূহ BJP চৰকাৰ, ভাৰতীয় প্ৰধানমন্ত্ৰীৰ নেতৃত্বত যি ব্যক্তিগতকৰণ কৰাৰ যি পদক্ষেপ লৈছে তাক বিৰোধিতা কৰিছে। আৰু ভাৰতীয় মজদুৰ সংঘ ভাৰতবৰ্ষত এটা শক্তিশালী আমাৰ হেৰি ট্ৰেড ইউনিয়ন, শক্তিশালী ট্ৰেড ইউনিয়ন, আৰু সেই শক্তিশালী ট্ৰেড ইউনিয়নৰ যি পদক্ষেপ, সেই পদক্ষেপক আমি আদৰ্শ হিচাপে লৈ আমি ডিগবৈটো AOC লেবাৰ ইউনিয়নে তেওঁলোকৰ এফিলিয়েটেড ইউনিয়ন হিচাপে আমি এই বিক্ষোভ প্ৰদৰ্শন কাৰ্যসূচী আজি সাব্যস্ত কৰিছোঁ। আশা কৰিছোঁ ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে ভাৰতৰ যিবিলাক ডিছইনভেষ্টমেণ্ট, মুদ্ৰাকৰণ, ষ্ট্ৰেটেজিকেল চেল যিবিলাক কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে সেই কাৰ্যসূচীসমূহ ইতিমধ্যে বন্ধ কৰিব লাগিব। যদি বন্ধ কৰা নহয় তেতিয়াহ'লে আমি জনামতে ভাৰতীয় মজদুৰ সংঘই ভাৰতবৰ্ষত ইয়াতকৈ আৰু কঠোৰৰ পৰা কঠোৰতম আন্দোলনৰ কাৰ্যসূচী হাতত ল'বলৈ প্ৰস্তুতি ইতিমধ্যে গ্ৰহণ কৰিছে। ডিগবৈৰ পৰা মনোৰঞ্জন দাসৰ ৰিপৰ্ট, অসম আদিত্য। পৰৱৰ্তী বাতৰি। পুনৰ অসুস্থ যুৱ প্ৰজন্মৰ হাৰ্ট থ্ৰব জুবিন গাৰ্গ। উচ্চ ৰক্তচাপজনিত সমস্যাৰ বাবে বাজেট হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল তেওঁক। বৰ্তমান স্বাস্থ্যৰ অৱস্থা সুস্থিৰ বুলি জানিব পৰা গৈছে।
পুনৰ অসুস্থ যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ। মহানগৰীৰ আয়ুষ চন্দ্ৰা হস্পিটেলত তেওঁক ভৰ্তি কৰোৱা হৈছে। উচ্চ ৰক্তচাপজনিত সমস্যাৰ বাবেই হস্পিটেলত ভৰ্তি কৰোৱা হৈছে তেওঁক। বৃহস্পতিবাৰে নিশা 10:45 হস্পিটেলত ভৰ্তি কৰোৱা হ'ল জুবিন গাৰ্গক। বৰ্তমান হস্পিটেলৰ তৃতীয় মহলাৰ SR12ত চিকিৎসাধীন শিল্পীগৰাকীয়ে বিশেষজ্ঞ চিকিৎসকৰ তাৎক্ষণিক চিকিৎসা সেৱা আগবঢ়োৱাৰ ফলত বৰ্তমান তেওঁৰ স্বাস্থ্য সুস্থিৰ হ'বলৈ ধৰিছে। বৰ্তমান অনুৰাগীসকলৰ বাবে ভাল খবৰটো হৈছে যে এই মুহূৰ্তত জুবিন গাৰ্গৰ স্বাস্থ্যৰ অৱস্থা সুস্থিৰ বুলি চিকিৎসকে জানিবলৈ দিছে। নিউজ ডেস্ক ৰিপৰ্ট অসম আদিত্য। পৰৱৰ্তী বাতৰি। আজি সমগ্ৰ ৰাজ্যৰ লগতে ডিব্ৰুগড়, শিৱসাগৰ, লক্ষীমপুৰ আৰু নাৰায়ণপুৰত মূল্য বৃদ্ধিৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু অসম জাতীয় পৰিষদে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। মূল্য বৃদ্ধিৰ বিৰুদ্ধে ডিব্ৰুগড়ত অসম জাতীয় পৰিষদৰ তীব্ৰ প্ৰতিবাদ। পেট্ৰল ডিজেল ৰন্ধন গেছৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে আজি ৰাজ্যজুৰি প্ৰতিবাদত নামিল অসম জাতীয় পৰিষদ। ডিব্ৰুগড়তো অসম জাতীয় পৰিষদে আজি চহৰখনৰ চৌখিডিঙি চাৰিআলিত জনবিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। পৰিৱৰ্তনৰ শ্লোগানেৰে শাসনৰ বাছজুৰি দখল কৰা বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে মূল্য বৃদ্ধি নিয়ন্ত্ৰণত চূড়ান্তভাৱে ব্যৰ্থ হোৱা বুলি অভিযোগ তুলি নিৰ্বাচনত বিজেপি চৰকাৰে দিয়া প্ৰতিশ্ৰুতি পালন কৰিবলৈ দাবী জনাইছে। আজি আপোনালোকে দেখিছে অসমত এখন সুস্থিৰ চৰকাৰ থকাৰ পাছতো অসমৰ সৰ্বসাধাৰণ ৰাইজ আজি কিদৰে অভাৱ অনাটনত তেওঁলোকে দিন কটাবলগীয়া হৈছে। এসাঁজ ভাত খাবৰ কাৰণে তেওঁলোকৰ যিখিনি অত্যাৱশ্যকীয় সামগ্ৰী সেই সামগ্ৰীখিনি ক্ৰয় কৰাও তেওঁলোকৰ আজি একেবাৰে আৰ্থিকভাৱে তেওঁলোক দুৰ্বল। কিন্তু চৰকাৰখনে অকল আঁচনি তেওঁলোকে ঘোষণা কৰাতেই ব্যস্ত, কিন্তু সৰ্বসাধাৰণ ৰাইজৰ ভোটেৰে জয়যুক্ত হৈ চৰকাৰ গঠন কৰাৰ পাছতো কিন্তু ৰাইজৰ যি আশা আকাংক্ষা সেই আশা আকাংক্ষা পূৰণ কৰা তেওঁলোক সম্পূৰ্ণ ব্যৰ্থ হৈছে। আৰু ইয়াৰ প্ৰতিবাদত আজি আমাৰ অসম জাতীয় পৰিষদে সমগ্ৰ অসমতে আজি আমি এই প্ৰতিবাদী কাৰ্যসূচী আমি পালন কৰিছোঁ যে মূল্য বৃদ্ধি তেওঁলোকে অতি সোনকালে ৰোধ কৰক আৰু ৰাইজক তেওঁলোকে জীয়াই থাকিবলৈ তেওঁলোকে প্ৰেৰণা দিয়ক, সহায় সহযোগ আগবঢ়াওক। আপোনালোকে চাওক খাদ্য সামগ্ৰীৰ লগতে অত্যাৱশ্যকীয় অন্যান্য সামগ্ৰী পেট্ৰল ডিজেলৰ যি চৰাদাম, আজি মানুহে সাধাৰণ কাম কৰিবলৈ অহা মানুহবিলাকে তেওঁলোকে যদি 100 টকা 200 টকা তেওঁলোকে গাড়ী ভাড়াতে যায় তেওঁলোকে হাজিৰা পায় 400 টকা, তেওঁলোকে পৰিয়াল কেনেকৈ চলিব, এসাঁজ ভাত খাবৰ কাৰণে তেওঁলোক হাহাকাৰ কৰিছে। গতিকে চৰকাৰখন সম্পূৰ্ণ ব্যৰ্থ বুলি আমি ক'ব বিচাৰোঁ। এইটো কাৰণে ক'ব বিচাৰোঁ তেওঁলোকে প্ৰতিশ্ৰুতি দিয়া আৰু আঁচনি ঘোষণা কৰাতে ব্যস্ত, আৰু চৰকাৰ গঠন কৰাৰ পাছতে তেওঁলোকে আকৌ অহাবাৰ নিৰ্বাচনত তেওঁলোকে কেনেকৈ জয়যুক্ত হ'ব তাৰ পৰিকল্পনাত তেওঁলোক ব্যস্ত, উপ নিৰ্বাচনত তেওঁলোক ব্যস্ত। গতিকে আমাৰ ৰাইজ এতিয়া সজাগ হৈছে, ৰাইজে কথা গম পাইছে যে এইখন চৰকাৰ থাকিলে আমি আৰু সৰ্বসাধাৰণ ৰাইজে আমি জীয়াই থাকিব নোৱাৰিম, আমি অনেক কষ্ট আমি ভোগ কৰিব লাগিব। সেয়েহে আমি প্ৰবল প্ৰতিবাদ জনাইছোঁ। আজি যোৱাকালি আমাৰ কেন্দ্ৰীয়ভাৱে অসম জাতীয় পৰিষদে যি প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে ৰাজভৱন চলত যিটো প্ৰতিবাদী কাৰ্যসূচী কৰি চলালে কৰিলে তাত কিন্তু আমাৰ পুলিচে যথেষ্টখিনি বাধা বিঘিনি সৃষ্টি কৰিলে এটা গণতান্ত্ৰিক আন্দোলন ধ্বংস কৰিবৰ কাৰণে। গতিকে ইয়াৰো আমি তীব্ৰ প্ৰতিবাদ জনাইছোঁ যে ৰাইজ সজাগ হওক, সচেতন হওক, মূল্য বৃদ্ধি ৰোধ কৰক আৰু সৰ্বসাধাৰণ ৰাইজক অন্তত এমুঠি খাই ভালদৰে জীয়াই থাকিবলৈ সুবিধা দিয়ক। অন্যহাতে উপ নিৰ্বাচনৰ প্ৰাকখনত শিৱসাগৰত অসম জাতীয় পৰিষদৰ প্ৰতিবাদ। কোভিড পৰিস্থিতিৰ সমান্তৰালকৈ মূল্য বৃদ্ধিয়ে ৰাজ্যবাসীক জুৰুলা কৰাৰ সময়তে নিজৰ ব্যক্তিগত স্বাৰ্থক প্ৰাধান্য দি দল পাকৰাৰ ৰাজনীতিৰে ৰাজ্যত উপ নিৰ্বাচনৰ পৰিৱেশ ঘোষণা কৰা ৰাজনৈতিক নেতাৰ বিৰুদ্ধে সৰব হৈ পৰিছে অসম জাতীয় পৰিষদ। ইফালে আজি লখিমপুৰ জিলাৰ হাৰমতিতো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে মূল্য বৃদ্ধিৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। আনহাতে নাৰায়ণপুৰতো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ বিহপুৰীয়া নাৰায়ণপুৰ আঞ্চলিক সমিতি আৰু অসম জাতীয় পৰিষদ দলৰ নাৰায়ণপুৰ বিহপুৰীয়া সমষ্টিৰ সমিতিয়ে মূল্য বৃদ্ধিৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। নিউজ ডেস্ক ৰিপৰ্ট অসম আদিত্য। পৰৱৰ্তী বাতৰি। ৰাজ্যৰ 5টা সমষ্টিত কাইলৈ অনুষ্ঠিত হ'ব উপ নিৰ্বাচন। ভোট গ্ৰহণক লৈ শিৱসাগৰ জিলা প্ৰশাসনৰ ব্যাপক তৎপৰতা। জিলাখনৰ 107 নং থাওৰা বিধানসভা সমষ্টিত কাইলৈ অনুষ্ঠিত হ'ব উপ নিৰ্বাচনৰ ভোট গ্ৰহণ প্ৰক্ৰিয়া। ৰাজ্যৰ 5 সমষ্টিত কাইলৈ অনুষ্ঠিত হ'ব উপ নিৰ্বাচন।
107 নং থাওড়া বিধানসভা সমষ্টিক লৈ শিবসাগর জিলা প্রশাসনের ব্যাপক তৎপরতা। রাজ্যের পাঁচটা সমষ্টিত কাইলৈ অনুষ্ঠিত হব উপনির্বাচনের ভোট গ্রহণক লৈ শিবসাগর জিলা প্রশাসনের ব্যাপক তৎপরতা। জিলাখনের 107 নং থাওড়া বিধানসভা সমষ্টিত কাইলৈ অনুষ্ঠিত হব উপনির্বাচনের ভোট গ্রহণ প্রক্রিয়া। আজি পুৱা 8 বজাৰ পৰা শিবসাগৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত স্থাপন কৰা ষ্ট্ৰং ৰুমৰ পৰা ইভিএমকে ধৰি বিভিন্ন সামগ্ৰী লৈ নিজ নিজ ভোট গ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে পুলিং প্ৰিজাইডিং বিষয়া তথা নিৰাপত্তাৰক্ষীসকল। আনহাতে কোভিড সংক্ৰমণ প্ৰতিৰোধৰ স্বাৰ্থত জিলা প্ৰশাসনে প্ৰতিটো ভোট গ্ৰহণ কেন্দ্ৰ চেনিটাইজ কৰাৰ উপৰিও ভোটদান প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰা ভোটাৰক মাস্ক হেণ্ড গ্লাভছ আদি দিয়াৰো ব্যৱস্থা কৰিছে বুলি জানিবলৈ দিয়ে জিলা উপায়ুক্তগৰাকীয়ে। উল্লেখ্য যে পাঁচজন প্রার্থী অবতীর্ণ হওয়া 107 নং থাওড়া বিধানসভা সমষ্টির উপনির্বাচন সফল আর শান্তিপূর্ণভাবে সম্পন্ন করার স্বার্থত 800 নিরাপত্তারক্ষী নিয়োগ করার কথা অবগত করে জিলা আরক্ষী অধীক্ষকে। কালি যেটো 107 থাওড়া এলএসি কারণে বাই ইলেকশন হবে, সেই কারণে আমি নিরাপত্তার অ্যারেঞ্জমেন্ট করেছি। আমার টোটাল 173 পোলিং স্টেশন আর 111 পোল বিল্ডিং আছে। প্রত্যেক পোলিং স্টেশন যেটো আছে আমার একটা হয় হেড কনস্টেবল বা হোমগার্ড দিয়ে কভার হবে। আর প্রত্যেক পোলিং বিল্ডিংত হাফ সেকশন আর্ম ফোর্স যেটো আছে আমি ডিপ্লয় করেছি। তার বাইরে আমার 18টা সেক্টর আছে, 18টা সেক্টর অফিসার হাফ সেকশন আর্ম ফোর্স থাকিব আর 2টা জোনাল অফিসার হাফ হাফ সেকশন ফোর্স থাকিব। তার বাইরে আমার ডিস্ট্রিক্ট স্ট্রাইকিং রিজার্ভ ফোর্স আছে আর আমার যান গেজেটেড অফিসার আছে আমি সকলকে ফিল্ডত ডিপ্লয় করে আসো, লোকাল ওসি আর আইসির ডিপ্লয়মেন্ট আছে। তো নিরাপত্তার কমপ্লিটলি ব্যবস্থা করা হয়েছে। আমি সকলে যান সিনিয়র অফিসার আসো আমি দিন রাতে ঘুরি আসো। তো আমার কনফিডেন্স বিল্ডিং মেজার্স রাইজার মাজত কনফিডেন্স বিল্ড আপ করব কারণে আমি পেট্রোলিং করে আসো। আর ভাবি আসো কি ইলেকশন যেটা আছে কমপ্লিটলি পিসফুল যাব আর ম্যাক্সিমাম নম্বর মানুষ ইয়াত আই ভোট দিব। কিমান সংখ্যক মানে আপনার নিরাপত্তারক্ষী মোটায়ন করা হয়েছে? মোর দেন 800 পুলিশ পার্সোনাল যেটু আছে ডিপ্লয় করা হয়েছে নিরাপত্তা। প্রত্যেক জায়গায় ফোর্স থাকি, তো ফোর্স ইস্যু না তার বাইরে স্ট্রং কাউন্টিং এর কারণে স্ট্রং রুম তো যে আছে সিকিউরিটির অ্যারেঞ্জমেন্ট অ্যাজ পার স্কেল করা হয়েছে। তো আমি হোপফুল আছো কমপ্লিটলি পিসফুল যাব আর উইদাউট এনি ইনসিডেন্ট আমি ইলেকশন করাব পারি। মানে সমষ্টিটো সৰু সুৰা নিৰ্বাচনী হিংসা অভিযোগ আমি যি কমপ্লেইন পাইছো FIR লগালগে রেজিস্টার করা হয়েছে আর এটা কেসত যি লিগাল একশন করবলগীয়া আছে আমি লিগাল একশন এনসিও করেছো ইনিশিয়েট করেছো। শিবসাগরৰ পৰা সৈয়দ মুস্তাকুর রহমানৰ রিপোর্ট অসমাদিত্য। পরবর্তী খবর, আজি বিহপুরিয়া পথালি পাহাড়ত নবনির্মিত টুল গেটত ভয়ঙ্কর দুর্ঘটনা সংঘটিত হয়, ফলত কথমপি প্রাণ রক্ষা স্কুলিয়া ছাত্র ছাত্রীর সাধারণ পথাচারীর। পথালি পাহাড়ত নবনির্মিত টুল গেটত ভয়ঙ্কর দুর্ঘটনা সংঘটিত হয়, ফলত কথমপি প্রাণ রক্ষা স্কুলিয়া ছাত্র ছাত্রীর সাধারণ পথাচারীর। বিগত সময়ত টুল গেটখন নির্মাণৰ বিৰোধিতা কৰি অঞ্চলটোৰ বহু দল সংগঠনে প্ৰতিবাদ কৰি আহিছিল, যদিও সকলো দল সংগঠনৰ প্ৰতিবাদক আওকাণ কৰি চৰকাৰে নিৰ্মাণ কৰা টুল গেটখন মুকলি হোৱা পূৰ্বেই সংঘটিত হৈছে বহুকেইটা দুৰ্ঘটনা। আজিও এখন ডাম্পাৰে টুল গেটত খুন্দিয়াই পথত বাগৰি পৰে, ফলত কোনোমতে প্ৰাণ ৰক্ষা পৰে ছাত্ৰ ছাত্ৰীৰ পথাচাৰীৰ। আনহাতে পথালি পাহাৰত স্থাপন কৰা টুল গেট কোনো কাৰণতে মানি লোৱা নহ'ব। এই টুল গেট বন্ধ কৰিবলৈ চৰকাৰক সকিয়নি প্ৰদান কৰে আছুৱে। তিন চারিদিন আমি আপনার সাংবাদিক মাধ্যমের যোগেদি সরকার তথা কেন্দ্রীয় সরকার জানাই আছো যে আমার এই লক্ষিমপুর একবারে কৃষি বাণিজ্য করা ব্যবসায়ী ঠাই এই পথালি পাহাড়, এইখানত আমার কেন্দ্র সরকার তথা অসম সরকার যে টুল ব্রিজ স্থাপন করে দুখিয়া রাজ্যক লুণ্ঠনের ব্যবস্থা গ্রহণ করেছিল, তেনে এই ব্যবস্থা করা যে টুল গেটখনত এখন নিতৌ রাতি দিনে সঘনাই এক্সিডেন্ট হয়ে থাকে, আজিলেকে তেনেকুৱা সঘনা হয়ে থাকে, সরকার ফল কোনো আমি তেনেকুৱা ব্যবস্থা লওয়া দেখা নাপালো। আজি পুনের আকৌ একে আপনাদের নিজে লক্ষ্য করেছে দেখিছে পুনের একে ঘটনা পরিলক্ষিত হয়েছে, গতি ইয়ার আমি ছাত্র সন্থায় আকৌ পুনর্বার কোথাও অতি শীঘ্রে এই টুল গেটখন ভাঙি ছিঙি শেষ করক, নহলে ছাত্র সন্থায় গণতান্ত্রিকভাবে জঙ্গি আন্দোলন গড়ি তুলিম, এই স্পষ্ট কথা।
বিহপুরিয়ার হরেণ বরার রিপোর্ট আদিত্য। 15 নভেম্বর গাঁয়ে গাঁয়ে প্রদান করা হব কোভিড ভ্যাকসিন, এই কথা সংবাদ মেল যোগে ঘোষণা করিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। অহা 10 তারিখের পর 7 দিনিয়াক এই ভ্যাকসিনেশন অভিযান চলা হব। আজিলে ইয়াতে বিদায় লৈছো, চাই থাকক অসম আদিত্য, নমস্কার।